দভকাত আহিয়ে থাকোঁ এইটো অলপ ৰিলেক্স বুডত ইলেকশ্যন শেষ হোৱাৰ পিছত দিল্লী গ'লোঁ ষ্টেণ্ডিং কমিটি ৱাটাৰ ৰিচৰ্চৰ মিটিং কৰিলোঁ তাৰপিছত ধুবুৰীৰ প্ৰতিটো প্ৰায় ব্লকত আধাৰশিলা স্থাপন কৰিলোঁ যোৱাকালি আমাৰ কাউণ্টিং এজেণ্টখিনিৰ লগত লগ পালোঁ আজি ওৰেটো দিন কিছু ঘৰুৱা কামত ব্যস্ত আছিলোঁ এতিয়া আহি ইয়াত কেৰেলাৰ পৰা এটা ল'ৰা ক'ভিডৰ সময়ত আহি ইয়াত চাহৰ দোকান দিছিল আৰু সেই চাহৰ দোকান কেৰেলা বুলি বিখ্যাত ইয়াত আহি কেতিয়াবা চাহ খাওঁ আমাৰ কংগ্ৰেছৰ ৰেহান আমাৰ গোটেইখিনি মণ্ডল কংগ্ৰেছৰ ল'ৰাসকল আহিছিল আহি একাপ চাহ খালোঁ সতেজ হ'লোঁ এতিয়া আকৌ বিয়া খাবলৈ যাম দিনটো আজি অলপ পত্নীক লৈ দলৰ মানুহখিনিক লগ পাইছে হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হিচাপে যিদৰে এই নিৰ্বাচনত বিশেষকৈ চামগুৰিত অবৈধ হস্তক্ষেপ কৰি পুলিচ বাহিনীক লগাই দিলে এই কথাখিনি অসমৰ ইতিহাসৰ কাৰণে এটা কলা দাগ প্ৰতিজন সচেতন নাগৰিকে তাক নিৰীক্ষণ কৰিছে আৰু হিমন্ত বিশ্ব শৰ্মাক এই ক্ষেত্ৰত সমালোচনা কৰিছে হিমন্ত বিশ্ব শৰ্মাই জীৱনত কেৱল এম এল এ মন্ত্ৰী আৰু ক্ষমতাৰ কাৰণে কিমান তললৈ নামিব পাৰে চামগুৰি তাৰ নিদৰ্শন আগতে আমি কৈছিলোঁ যে বিভিন্ন অনিয়ম হয় ইলেকশ্যনত ইউ পি বিহাৰত এতিয়া এই ক্ষেত্ৰত অসমত চামগুৰিৰ নাম লিখা থাকিব আৰু সেই ক্ষেত্ৰত হিমন্ত বিশ্ব শৰ্মাৰ নাম লিখা থাকিব আৰু তেওঁ সেইটো হিচাপেই নিজে ফেমাছ হ'বলৈ বিচাৰে সৰুৰ পৰাই তেওঁ সেই ধৰণেৰে উঠিছে সেইধৰণেৰে কথা বতৰা কৈছে আৰু সেই ধৰণেৰে বিখ্যাত হ'লেও তেওঁ ভাল পায় আমি বেয়া পাওঁ গতিকে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত মই এটাই অনুৰোধ কৰিম যে আমি নিৰ্বাচন বিধি অনুযায়ী আমাৰ ইলেকশ্যনৰ এজেণ্টে যিকেইটা বুথ চেণ্টাৰত ৰেগিং হৈছে তথ্য সহকাৰে আমি লিখিতভাৱে সময়মতে দিলোঁ তাৰপিছত আকৌ কেণ্ডিডেটেই লিখিতভাৱে দিলে যে তেত্ৰিছটাত তেওঁলোকে চেষ্টা কৰি ষোল্লটাত তেওঁলোকে ব্যাপক ৰেগিং কৰিছেকেইটা ৰিপ ৰিপুলিং হ'ব লাগে তাৰপিছতে মই আগৰ তাৰ বিধায়ক হিচাপে আৰু এতিয়া সাংসদ হিচাপে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াক লিখিতভাৱে তথ্য সহকাৰে গোটেইখিনি দিলোঁ তাৰপিছত লিডাৰ অফ দ্য অপজিশ্যন দেৱব্ৰত শইকীয়াই লিখিতভাৱে ৰিপুলিঙৰ কাৰণে দিলে স্পষ্ট তাত প্ৰমাণ আছে আৰু ৰিপুলিং তাত নিদিলে আমাৰ কথা হ'ল যে এইটো কোনো ইমান ইনভেষ্টিগেশ্যন কৰাৰ প্ৰয়োজন নাই যিখিনি মানুহ অসমত নাই কেৰেলা আৰু আদি বিভিন্ন ঠাইত কাম কৰিবলৈ গৈছে প্ৰিজাইডিং অফিচৰ পৰা তথ্যখিনি লৈ লৈ হ'ল যে সেইখিনি মানুহেই তাত ভোট দিয়া দেখাইছে এইটো কাৰণে একেবাৰে চি বি আই তদন্তৰ প্ৰয়োজন নাই যদি মই কোৱা কথাখিনি অসত্য তেতিয়াহ'লে কৈ দিয়ক যে এইখিনি অসত্য আৰু যদি সত্য ৰিপুলিং দিয়ক মই কৈছোঁ তথ্য সহকাৰে যে যিকেইজন মানুহ প্ৰত্যেকটো আমাৰ পঞ্চায়তত প্ৰত্যেকটো আমাৰ মণ্ডল কংগ্ৰেছ এলেকাত পেটৰ কাৰণে কাম কৰিবলৈ কেৰেলা বেংগলৰ দেলহি বিভিন্ন ঠাইত কাম কৰিবলৈ মানুহ গৈছে আৰু এইখিনিত প্ৰায় এটা এটা ঠাইত চাৰিশ পাঁচশ ল'ৰা ছোৱালী গৈছে যোৱা লোকসভা সমষ্টিৰ সময়ত তেওঁলোকে নিজে ধন ভাঙি পেলাই ইয়ালৈ আহি ভোট দিছিল এইবাৰ বাই ইলেকশ্যনৰ কাৰণে তেওঁলোক নাহিলে বিজেপিৰ লোকসকলে দুই নম্বৰী কৰিবৰ কাৰণে সেই লোকসকলৰ তালিকা লৈ প্ৰিজাইডিং অফিচাৰসকলে ভটো আইডেণ্টিটি কিয় দিছিল চাই পেলাইহে দিব দিছিল কোনো ভটো আইডেণ্টিটি নোচোৱাকৈ তিনিটা বজাৰ পিছত ধমাধম সেই মানুহখিনিৰ ভোটখিনি মাৰিলে আমি তৰকিব নোৱাৰিলোঁ আগতে যদি বাকীখিনি যুঁজিলোঁ ইমান যে কাৰণ আমাক কৈছিল যে ইলেকশ্যনৰ দিনা সেই এৰিয়াৰ ভোট নথকা মানুহ কোনো আহিব নোৱাৰিব ঘূৰিব নোৱাৰিব আৰু সেইকাৰণেই মই আমাৰ যিসকল এম এল এ বা বাহিৰা কংগ্ৰেছৰ নেতাসকল গৈছিল সেইসকলক কৈছিলোঁ যে আপোনালোকে আজি আমাৰ চামগুৰি ভোটাৰ নহয় সেইসকলে প্ৰৱেশ নকৰিব কিন্তু মোৰ প্ৰশ্ন হ'ল যে যিতু গোস্বামী সেইদিনা গৈছিল নে নাই যিটো গোস্বামী চামগুৰি ভোটাৰ নেকি যদি ভোটাৰ নহয় তেতিয়াহ'লে উৰেটো দিন তাত গৈছিল নে নাই ৰূপক শৰ্মা বিধায়ক তেওঁ বিভিন্ন ধৰণেৰে কৈছে প্ৰমাণ লাগে তেওঁ তেওঁক গৈছিল নে নাই দীপক বিশ্বাসত তেওঁৰ তেওঁলোকে গতিয়াইছিল নে নাই আম বাগান পুলিং ষ্টেচনৰ পৰা এইটো ক'লেই হ'ল যে মই যোৱা নাই সুৰেশ বৰাই সেইদিনা বাইট দিছে নে নাই তেওঁ ভোটাৰ নহয় তাত ব্ৰেগিং কৰি আহি ভোটৰ চলি থকা অৱস্থাত চাৰিটামান বজাত বাইক দিছেনে নাই ইয়াতকৈ আৰু কি প্ৰমাণ লাগে উপায়ুক্ত ডাঙৰীয়াক মই বাৰে বাৰ ফোন কৰিলোঁ তেওঁ পিছত সহায় হিচাপে কৈছে যে মই ইমান কৈছোঁ যিটো গোস্বামী ইয়াৰ পৰা নগ'লে মই ছাৰ কি কৰিম এনেকুৱা অসহায় ডিষ্ট্ৰিক্ট কমিশ্যনাৰ মই জীৱনতো দেখা নাই পুলিচটো পুলিচেই পুলিচে আপোনাৰ অচি কেইজনক দুদিনৰ আগত ট্ৰেন্সফাৰ কৰিছে এ ডি চি এন এল এছ পিক এদিনৰ ভিতৰতে আনিছে আপোনালোকে দেখোধক আচলতে ট্ৰেন্সফাৰ আৰ্ডাৰ এটা হ'লে দহদিন সাতদিন পুলিচক সময় দিয়ে এওঁলোকক বেডিং বান্ধিবলৈ সময় নিদিলে যিখিনি ফিফটি চেভেন অফিচাৰক ট্ৰেন্সফাৰ কৰিছে একদিনত লৈ আনিছে চূড়ান্ত অনিয়ম যিকোনো প্ৰকাৰে ভোটত জিকিব লাগে গতিকে হিমন্ত বিশ্ব শৰ্মাই সামগ্ৰিক কেন্দ্ৰিক যিখিনি বাই ইলেকশ্যনত কাম কৰিলে সেইখিনি অসমৰ ইতিহাসৰ বাবে কলা অধ্যায় এইটোৰ পৰা আমাৰ বহুত শিকিবলগীয়া হৈছে আছে গতিকে ছাব্বিছত সেই ধৰণেৰে আমি প্ৰস্তুত হৈ হিমন্ত বিশ্ব শৰ্মাক পৰাভূত কৰিব লাগিব